এবিপি নিউজ সি ভোটৰ অপিনিয়ন পলৰ মতে ৰাজ্যত পুনৰ এনডিএ চৰকাৰ। এনডিএ পাব 73ৰ পৰা 81খন আসন, ইউপিএ পাব 36ৰ পৰা 44খন আসন, এআইডিএফএ পাব 59খন আসন, অন্যান্য পাব 4খন আসন। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কাম কাজক লৈ অত্যন্ত সুখী 35% ভোটাৰ, কাম কাজক লৈ সুখী হৈছে 31%, প্ৰধানমন্ত্ৰীৰ কাম কাজক লৈ অত্যন্ত সুখী হৈছে 33% ভোটাৰ, মোদীৰ কাম কাজক লৈ সুখী হৈছে 37% ভোটাৰ, কেন্দ্ৰীয় চৰকাৰৰ কাম কাজক লৈ অত্যন্ত সুখী 25% ভোটাৰ, এন ডি এ চৰকাৰৰ কাম কাজক লৈ সুখী 43%, ৰাজ্য চৰকাৰৰ কাম কাজক লৈ অত্যন্ত সুখী 33%, সোণোৱাল চৰকাৰৰ কাম কাজক লৈ সুখী 37%। অসমৰ ভোটাৰ শ্বেয়াৰিঙৰ ওপৰতো সমীক্ষা প্ৰকাশ কৰা হৈছে। এন ডি এৰ 43%, ইউপিএৰ 35%, এআইডিএফৰ ভোট শ্বেয়াৰিং 8%, অন্যান্য দলৰ ভোট শ্বেয়াৰিং 14%। অসমত নিৰংকুশ সংখ্যাগৰিষ্ঠতা পোৱাৰ দিশে এন ডি এ। ৰাজ্যৰ বিধানসভাৰ প্ৰাক মুহূৰ্তত এবিপি নিউজৰ এই অপিনিয়ন পল। অসম, পশ্চিমবংগ, কেৰালা, তামিলনাডু আৰু পুডুচেৰীক লৈ এই অপিনিয়ন পল। পশ্চিমবংগত পুনৰ তৃণমূল চৰকাৰ সম্ভাৱনা, টি এম চিয়ে পাব 184ৰ পৰা 162খন, বিজেপিক দিয়া হৈছে 98ৰ পৰা 106খন আসন, কংগ্ৰেছ আৰু বাওপন্থীক দিয়া হৈছে 26ৰ পৰা 34খন, অন্যান্যক দিয়া হৈছে 26খন। তামিলনাডুক লৈ প্ৰাক নিৰ্বাচনী সমীক্ষা এবিপিচি ভোটাৰৰ। তামিলনাডুত ইউপিএক দিয়া হৈছে 158ৰ পৰা 166খন, এন ডি এক দিয়া হৈছে 30ৰ পৰা 68খন, এম এন এমক দিয়া হৈছে 4খন, অন্যান্যক দিয়া হৈছে 2ৰ পৰা 10খন। কেৰালাক লৈও প্ৰাক নিৰ্বাচনী সমীক্ষা, য'ত কেৰালাত এল ডি এফক দিয়া হৈছে 81ৰ পৰা 89খন আসন, ইউ ডি এফক দিয়া হৈছে 89ৰ পৰা 57খন, বিজেপিক দিয়া হৈছে 2খন, অন্যান্যক দিয়া হৈছে 2খন। পুডুচেৰীক লৈ প্ৰাক নিৰ্বাচনী সমীক্ষা এবিপিৰ চি ভোটাৰৰ, য'ত এন চি এক দিয়া হৈছে 12ৰ পৰা 16খন, এন ডি এক দিয়া হৈছে 14ৰ পৰা 18খন আসন, আৰু এম এন এমক দিয়া হৈছে 1খন, অন্যান্যক দিয়া হৈছে 1খন আসন। বিজেপি মিত্ৰজোঁটৰ টিকেটত আমি দল আছোঁ, তাৰ বাহিৰে বেলেগ দলে আগন্তুক দিনত আৰু অসমৰ ৰাইজৰ হৃদয়ত প্ৰৱেশ কৰিব নোৱাৰে। এটা কথা স্পষ্ট, ৰাইজে ইতিমধ্যেই সিদ্ধান্ত লৈছেই, কেৱল আনুষ্ঠানিকতা বাকী আছে। আমি পূৰ্বৰ পৰাই এই কথাষাৰ কৈ আহিছোঁ যে অসমবাসী ৰাইজে ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটক আশীৰ্বাদ দিছে বা আবেদন দিব, আৰু পাৰ্টী আৰু আমাৰ চৰকাৰৰ যিটো আমাৰ ডবলে ডবলে মানে হৈছে যে এচিভমেণ্ট অফ গভমেণ্ট আৰু এটা হৈছে এক্টিভিটিছ অফ পাৰ্টি, এই দুটা এই মিলি পেলাই আৰু অসমৰ ৰাইজৰ আশীৰ্বাদত নিশ্চিত আমি এতিয়াও দাবী কৰোঁ 100+ এইটো আমি পাম, কাৰণ সময় আমাৰ হাতত আছে। উন্নয়ন পলে যিখিনি দিছে আমি সন্তুষ্ট, কিন্তু আমি 100+ৰ কাৰণে আমাৰ অহৰহভাৱে সংগ্ৰাম চলি আছে। গুজৰাটৰ চুৰাটত হিটেন